এই আলোকচিত্ৰখনলৈ মন কৰক। এইকেইজন কংগ্ৰেছৰ জ্যেষ্ঠ নেতা। এখেত হৈছে দিল্লী প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি অজয় মাকেন, ৰাহুল গান্ধীৰ অতি ঘনিষ্ঠ এওঁ। এওঁলোকে দিল্লীৰ চান্দনী চকৰ এখন ৰেষ্টুৰেণ্টত এইদৰে পুৱাৰ আহাৰ গ্ৰহণ কৰিছে। কিন্তু আপুনি প্ৰশ্ন কৰিছে, এখন ৰেষ্টুৰেণ্টত কংগ্ৰেছী নেতাই খাদ্য গ্ৰহণ কৰাৰ আলোকচিত্ৰক লৈ কিয় বিতৰ্কৰ সৃষ্টি হৈছে? নতুন দিল্লীৰ চান্দনী চকৰ ৰেষ্টুৰেণ্ট এইখন। এইখন ৰেষ্টুৰেণ্টত কংগ্ৰেছ নেতাৰ ব্ৰেকফাষ্ট। দিল্লী প্ৰদেশ কংগ্ৰেছৰ সভাপতি অজয় মাকানৰ আহাৰ গ্ৰহণ। উপবাসৰ পূৰ্বে উদৰ ভৰাই খাদ্য। হয়, নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে সোমবাৰৰ দিনটোত সমগ্ৰ দেশজুৰি উপবাসৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল। পুৱা 10 বজাৰ পৰা আছিল এই কাৰ্যসূচী। দলিত শ্ৰেণীৰ ওপৰত চলা নিৰ্যাতনৰ প্ৰতিবাদত এনে কাৰ্যসূচী গ্ৰহণ কৰিছিল নিখিল ভাৰত কংগ্ৰেছ কমিটি। সেই সূত্ৰে নতুন দিল্লীত ৰাজঘাটত উপবাস কাৰ্যসূচীৰ আয়োজন কৰা হৈছিল, য'ত উপস্থিত থকাৰ কথা আছিল স্বয়ং ৰাহুল গান্ধী। কিন্তু উপবাসৰ পূৰ্বে এইদৰে আহাৰ গ্ৰহণ কৰে কংগ্ৰেছী নেতাসকলে। এই আলোকচিত্ৰ পালে এজন বিজেপি নেতাই, লগে লগে টুইটাৰ যোগে আলোকচিত্ৰ প্ৰচাৰ। তরফ তো আপ কহতে হ্যাঁ কি হম দলিতো কে উৎপীড়ন ভারতীয় জনতা পার্টি কর রহি হ্যায় উসকো লেকে হম অনশন পে ব্যাঠ রহে হ্যায়, লেকিন দূসরি তরফ আপ হি কে প্রদেশ কে অধ্যক্ষ সমেত সিনিয়র নেতা হ্যায় দিল্লি কে, ও এক ছেনামল, মে নাম লে রহা হুঁ, ছেনামল হলওয়াই তো চাঁদনি চৌক কে অন্দর হ্যায়, 9:45 কে উপর আপ ছোলে ভটোরে খাতে হুয়ে আপকো এক হমে ফোটোগ্রাফ মিলতি হ্যায়, জিসকো মেনে টুইট ভি কিয়া হ্যায়। হামারা কোশ্চন ছোলে ভটোরে খানে পে নহীঁ হ্যায়, আপ খাইয়ে ছোলে ভটোরে, আপকা হক হ্যায়, লেকিন দিল্লী কি জনতা আর হিন্দুস্তান কি জনতা কম সে কম আপ ইয়ে ঝুঠ তো না বলিয়ে কি আপ অনশন পে ব্যাঠে হুয়ে হ্যায়। ইয়ে আপকা জো হ্যায় ডবল স্ট্যান্ডার্ড জো হ্যায় ও সামনে নজর আ রহা হ্যায় কি আপ এক তরফ তো আপ দলিতো কি বাত করতে হ্যায় আর দূসরি তরফ আপ এক রেস্টুরেন্ট পাবলিক রেস্টুরেন্ট ব্যাঠ কে আপ খানে কা মজা লে রহে হ্যায়। তাৎপর্যপূর্ণ ঘটনা এই যে রাজঘাটত হওয়া উপবাস অনুষ্ঠানত রাহুল গান্ধী উপস্থিত আছিল যথেষ্ট পলমকৈ। দুপরিয়া প্রায় 1 বজার পিছতে উপবাস স্থলীত উপস্থিত হয় রাহুল গান্ধী। পুৱাৰ পৰা অনশনত বহা নাছিল ৰাহুল গান্ধী। উপবাসত ৰাহুল গান্ধী অতিথি শিল্পীৰ ভূমিকা, এয়া ৰাহুল গান্ধীক মন কৰক। উপবাস কাৰ্যসূচীত ৰাহুল গান্ধীয়ে অংশগ্ৰহণ কৰিছে। তেওঁৰ পিছফালে নীলা চোলা পৰিহিত এই ব্যক্তিজনক নিশ্চয় চিনি পাইছে। ৰেষ্টুৰেণ্টত আহাৰ গ্ৰহণ কৰিছিল এইজন ব্যক্তি, অৰ্থাৎ আহাৰ গ্ৰহণ কৰি ৰাহুল গান্ধীৰ সৈতে অনশনত বহিছে দিল্লী কংগ্ৰেছৰ এইজন জ্যেষ্ঠ নেতা লাভলী সিঙে। উপবাসৰ প্ৰাক মুহূৰ্তত কংগ্ৰেছত মতভেদ। জগদীশ টাইটলাক অনশনস্থলীত বহিবলৈ দিয়া নহ'ল, শিখ হত্যাৰ গোচৰত টাইটলাই জড়িত। ৰাহুল গান্ধী অহাৰ পূৰ্বে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জগদীশ টাইটলাই এইদৰে আগবাঢ়িছিল অনশনস্থলীত, কিন্তু তেওঁক অনশনস্থলীৰ পৰা আঁতৰাই পঠোৱা হ'ল। ৰাহুল গান্ধীৰ সৈতে একেলগে অনশনস্থলীত তেওঁক বহিবলৈ দিয়া নহ'ল। অৱশ্যে মুখৰে একো নক'লে জগদীশ টাইটলে। কিতনা দিমাগ তোমারা লোক কা মেয়ে নহীঁ যা রা ইন লোক কে সাথ বেঠ রহা হুঁ ইনকে সাথ বেঠ রহা হুঁ সর বহা কিউ নহীঁ বেঠ রহে কোই বজা হ্যায় সর মেয়ে বেঠো হুঁ বেঠ কে আয়া হুঁ ওয়ার্কার সে আপকো ইয়ে লাগতা নহীঁ কি পার্টি অ্যাকসেপ্ট নহীঁ কর পা রহি হ্যায় আপকো আপ ইয়াহাঁ পে আয়ে আপসে পহলে কিসনে কাহা কিসনে কাহা সজ্জন কুমার কে ওয়াপিস কর মেয়ে আপনে লিয়ে জবাব দুঙ্গা ইউসে লিয়ে। ইতিমধ্যে উপবাসৰ পূৰ্বে আহাৰ গ্ৰহণ কৰা এই আলোকচিত্ৰক কেন্দ্ৰ কৰি দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। দেখিয়ে হিন্দী মে কাহাৱত হে সৌ চুহে খা কে বিল্লী হজ কৰনে চলি হে, আজ ঠিক উসি প্ৰকাৰ ছোলে ভটুৰে খা কৰ কংগ্ৰেছ ৱালে উপবাস কৰনে চলে হে। ইয়ে উপবাস নহীঁ, ইয়ে উপহাস হে। ব্যুরো রিপোর্ট, DY365।